হাসিনা বেগম, হাসিনা বেগম, এই কি ক'ব বিচাৰিছো মানে, মই সৰুৰ পৰা আশা আছিল মোৰ গান গোৱা, আৰু যদি এদিন গান গাই ভাল গায়িকা হ'ব পাৰোঁ, মই মানে ৰাইজক যিখিনি দুখীয়া আছে মই সব সকলোকে সহায় কৰিম বুলি ভাবিছোঁ। আৰু প্ৰগ্ৰাম দুইটামান কৰিছোঁ আৰু, তেনেকৈ ইমান ডাঙৰ প্ৰগ্ৰাম নহয়, হ'ল অলপ দিনমান, ধৰা মই গোৱালপাৰীৰ কাৰণে গৈছিলোঁ কিবা মানে। একেবাৰে হৰি বল মন ৰচনা, মানৱ দেহে গহীৰপ কৰোনা, একেবাৰে হৰি বল মন ৰচনা, মানৱ দেহে গহীৰপ কৰোনা, আৰে মানৱ দেহা মাটিৰে ভাণ্ড, ভাঙিলে হইবে খণ্ডৰে খণ্ড, মানৱ দেহা মাটিৰে ভাণ্ড, ভাঙিলে হইবে খণ্ডৰে খণ্ড, ভাঙিলে দেহা জোৰা নিবে না, এইবাৰ কোৱা নহচাকৈ মৰম আছে কিমান তোমাৰ বাৰু মোলৈ, দুটি উঠে এবাৰ সকল মরম আছে কিমান তোমার বারু মোলই, নারে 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 নন্না, নারে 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 নন্না, কাশ্মীর কে কলি মে দিল কি রানী, নাম হে চমেলি পিয়া, ওলি এ গলি এ টিলিঙ্গা দেখা, মাতে মুখে দিল রুবা, দিনে দিনে খুশি পুরিবে রঙ্গিলা দলনের মাটি ঘোষাইজি কোন রঙে, ও দিনে দিনে খুশি পুরিবে রঙ্গিলা দলনের মাটি ঘোষাইজি কোন রঙে, বান্ধিছেন ঘর বিছা বিছাই দহন্ত বাজে গোসাইজি কোন রঙে। ধন্যবাদ নিউজ লাইভ টুডে চ্যানেল লৈ মোৰ দৰে নতুন শিল্পী এটা সুযোগ দিয়াৰ বাবে পুনৰ ধন্যবাদ। চেনেলটো মুখ্য সম্পাদক দেৱলৈ যিসকল মোৰ গীত শুনিছে প্লিজ জনাব, আৰু মোৰ কাৰণে আশীৰ্বাদ কৰিব বুলি আশা ৰাখিলোঁ। আৰু মোৰ ইউটিউব চেনেল হাসিনা মিউজিক ষ্টুডিঅ' গৈ চাব আৰু ছাবস্ক্ৰাইব কৰিব যদি ভাল লাগে।